হেল্ল' ছাত্ৰ ছাত্ৰীসকল স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল একজাম গুৰু আছামিজলৈ গতিকে ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ লগত এইটো ভিডিঅ'ত আলোচনা কৰিম তোমালোকৰ যিটো পদ্যাংশ অংশ আছে এই পদাংশৰ অংশখিনিৰ যিকেইটা আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু ইম্পৰ্টেণ্ট প্ৰশ্ন আছে সেই প্ৰশ্নসমূহ আজি তোমালোকৰ লগত আলোচনা কৰিম গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো একদম প্ৰথমৰ পৰা শেষলৈকে ধুনীয়াকৈ চাই থকা গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ প্ৰথমটো যিটো পদ্যাংশৰ প্ৰথমটো যিটো চেপ্তাৰ আছে যে বৰগীত এই বৰগীতৰ পৰা তোমালোকে এই প্ৰশ্নখিনি তোমালোকে ভালদৰে চাবা এইকেইটা প্ৰশ্ন চালেই হ'ল একদম শ্বৰ্ট প্ৰশ্ন ইয়াৰ পৰাই তোমালোকৰ পৰীক্ষাত প্ৰশ্ন আহিব ইয়াৰ পৰা এক নম্বৰ প্ৰশ্নটো চাবা তাৰপিছত চাৰি নম্বৰ প্ৰশ্নটো চাবা তাৰপিছত তোমালোকে চাবা ন নম্বৰ প্ৰশ্নটো চাবা তাৰপিছতে তোমালোকে টু মাৰ্কছৰ কাৰণে তোমালোকে ইয়াৰ পৰা চাবা যে ব্ৰজৱলী ভাষা বুলিলে কি বুজা ব্ৰজৱলী ভাষা এইটো তোমালোকৰ আহিবই বা ব্ৰজলী ভাষাৰ লক্ষণসমূহ আহিব পাৰে এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে ব্ৰজৱলী ভাষাটো শিকিবা বৰগীতৰ লক্ষণ আহিব পাৰে বৰগীতৰ দুই নম্বৰ প্ৰশ্নটো চাই থবা এক আৰু দুই ইয়াৰ পৰা শিকিবা আৰু তাৰপিছত তোমালোকে শিকিবা এই চাৰি নম্বৰ যিটো প্ৰশ্ন আছে এই চাৰি নম্বৰ প্ৰশ্নটো তোমালোকে শিকি থবা ইয়াৰ পাছতো তোমালোকে চাবা যে বৰগীতৰ তিনিটা লক্ষণ লিখা এই বৰগীতৰ লক্ষণকেইটা তোমালোকে চাৰিটা লক্ষণ তোমালোকে মনত ৰাখিবা কাৰণ বৰগীতৰ চমটোকা আহিলেও যদি লক্ষণকেইটা লিখি দিয়া তেতিয়াও নম্বৰ পাই যাবা গতিকে এই বৰগীতটো তোমালোকে ভালদৰে শিকিবা বা বৰগীত কাক বোলে সেইটো শিকিবা ইয়াৰ পাছত তোমালোকৰ জিকিৰ নামৰ যিটো চেপ্তাৰ আছে জিকিৰ এই জিকিৰৰ পৰা তোমালোকে শিকিবা ইয়াত ইয়াত শ্বৰ্ট প্ৰশ্ন আছে ইয়াৰ পৰা চাই লোৱা তোমালোকে এই শ্বৰ্ট প্ৰশ্নখিনিৰ এটা এটা বেছি টাইম নালাগে অলপ সময়তে তোমালোকে এইখিনি শিকিব পাৰিবা গতিকে গোটেইখিনি প্ৰশ্ন তোমালোকে চাই থবা খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন ইয়াৰ পাছত তোমালোকৰ জিকিৰ চেপ্তাৰ নামৰ পৰা তোমালোকে টু মাৰ্কছৰ কাৰণে তোমালোকে চাবা জিকিৰ শব্দৰ অৰ্থ বিচাৰ কৰা এইটো চাবা তাৰপিছত দুই চাৰি নম্বৰ প্ৰশ্নটো চাবা আৰু ইয়াৰ লগতে দুই নম্বৰ প্ৰশ্নটো দুই আৰু চাৰি পাঁচ তাৰপিছত তাৰ পিছৰ যিটো তোমালোকৰ হেৰি আছে যে চেপ্টাৰ আছে প্ৰশস্তি এই প্ৰশস্তিৰ পৰা তোমালোকে এইটো চাবা যে ৰঘুনাথ চৌধুৰীক কি কবি বুলি জনা যায় এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন ইয়াৰ লগতে তোমালোকে প্ৰশস্তি কবিতাটিৰ কবি কোন এইটো চাবা বিহোগী কবি কাক কোৱা হয় এইটো আটাইতকৈ বেছি ইম্পৰ্টেণ্ট ইয়াৰ পৰা তোমালোকে চাবা এক নম্বৰটো চাবা সাত নম্বৰটো চাবা ইয়াৰ লগত তোমালোকে ছয় নম্বৰ প্ৰশ্নটো চাই থবা তাৰপিছত তোমালোকে চাবা এই চাৰি নম্বৰ প্ৰশ্নটো এইকেইটা সৰু সৰু প্ৰশ্ন তোমালোকে এবাৰ চালেই পাই যাবা গতিকে এইখিনি এবাৰ এবাৰ চাই থবা তাৰপিছত টু বা থ্ৰী মাৰ্কছৰ কাৰণে তোমালোকে চাবা ইয়াৰ পৰা তোমালোকে চাবা যে তিনি নম্বৰ প্ৰশ্নটো চাবা দুই নম্বৰ প্ৰশ্নটো চাবা ইয়াৰ পাছত ছাত্ৰ ছাত্ৰীসকল তোমালোকে ফ'ৰ বা ফাইভ মাৰ্কছৰ কাৰণে প্ৰশস্তি কবিতাটোৰ মূলভাৱ লিখা বুলি এই প্ৰশ্নটো তোমালোকে ভালদৰে শিকিবা তাৰপিছৰ যিটো চেপ্টাৰ আছে যে মই অসমীয়া এইটো চেপ্টাৰৰ পৰা তোমালোকে ওৱান মাৰ্কছৰ কাৰণে এইখিনি চাবা ইয়াৰ পৰা তোমালোকে বেছি ইম্পৰ্টেণ্ট যিকেইটা আছে যে চাৰি নম্বৰ প্ৰশ্নটো আছে দুই নম্বৰ প্ৰশ্নটো আছে এক নম্বৰ প্ৰশ্নটো আছে গোটেইকেইটা ইম্পৰ্টেণ্ট আকৌ আঠ নম্বৰ প্ৰশ্নটো ইম্পৰ্টেণ্ট আছে ইয়াৰ পাছত তোমালোকে চাবা দুই বা তিনি মাৰ্কছৰ কাৰণে তোমালোকে চাবা ইয়াৰ চাৰি নম্বৰ প্ৰশ্নটো চাবা আৰু এই দুই নম্বৰ প্ৰশ্নটো ভালদৰে চাবা ছাত্ৰ ছাত্ৰী অকল তোমাল দৃশান্তৰ নামৰ যিটো কবিতা আছে এই কবিতাটো তোমালোকে ফাৰ্ষ্টতে তোমালোকে কবিতাটোৰ মূল ভাৱটো মুখস্থ কৰি ল'বা ইয়াৰ পাছত তোমালোকে ওৱান মাৰ্ক্সৰ প্ৰশ্নখিনি ইয়াতে চাব পাৰি আছা তাৰপিছত তোমালোকে দুই বা তিনি মাৰ্কছৰ কাৰণে তোমালোকে চাবা দৃশ্যান্তৰ এই চাৰি নম্বৰ প্ৰশ্নটো চাবা তাৰপিছত চাবা দুই নম্বৰ প্ৰশ্নটো চাবা ইয়াৰ পাছত চাবা ছয় নম্বৰ প্ৰশ্নটো চাবা খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন তোমালোকৰ মেট্ৰিক ফাইনেল দুহেজাৰ চৌব্বিছৰ বাবে ইয়াৰ পাছত দৃশ্যান্তৰ কবিতাৰ পৰা চাৰি বা পাঁচ মাৰ্কছৰ কাৰণে তোমালোকে চাবা এই দুই নম্বৰ প্ৰশ্নটো ভালদৰে চাবা দুই নম্বৰ আৰু এক নম্বৰ এই দুয়োটা প্ৰশ্ন ধুনীয়াকৈ তোমালোকে শিকি ল'বা গতিকে ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো আছিলে ইমানেই যদি ভিডিঅ'টো চাই অলপো ভাল পালা তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু আমাৰ চেনেলত যদি নতুনকৈ আহিছা তেনেহ'লে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা